ইমান কলু নুশুনিলে, এই নেযাবি অ নেযাবি অ নেযাবি অ নুশুনিলে চালা। হে মই এনেও জানো, কিন্তু হিমন্তই যে লাখপতি পইচা নিদিয়ে মই এনেও জানো, মই জানোতো, মই এনেও জানো, এইটো মোক ক'ব নালাগে, মই এনেও জানো নিদিয়ে এইটোৱে। এনেকে মেথা জোকাই জোকাই মেথা জোকাই জোকাই গোটেই মহিলাখিনিক ভোলালে আৰু। এতিয়া কিমান দিন হ'ল এই লোকসভা ইলেকশ্যনৰ আগত বোলে ভোটটো দিয়াৰ পিছত টুপুংকে ভৰাই দিয়ে বোলে, পাছবুকত টুপুংকে ভৰাই দিয়ে, নাই নুশুনিলে ক'লে কথা। মই ইমান ক'লোঁ নেযাবি অ নেযাবি, নিজৰ ঘৰত কাম আছে, সময় খতি, হে নিজৰ এফালে বামখিনিত কাম কৰিব লাগে, নুশুনিলে চালা। মই এনেও জানো এই হিমন্ত যে নিদিয়ে, হে এইটো যাতে এইটো শিয়ালৰ বুদ্ধি, মই কৈ আছো নহয় শিয়ালৰ বুদ্ধি, এইটো শিয়ালৰ বুদ্ধি এইটো নিদিয়ে বুলি মই এনেও জানো, নুশুনিলে ক'লে কথা চালা। এটা পাইছ মজাটো, অই বুঢ়া, ইমান যে তই যি টি কথা বকচনি আছে, তোৰ বা অইন কাম নাই নেকি? ভাত খাওঁতো শান্তি তই দিয়া নাই বুঢ়া, অকল তই যি টি গালিয়ে পাৰি আছ মোক আকৌ দেই বুঢ়া। ৰ মোৰ কথা শুন, তই আহত আপোনালোকে টেনচন নল'ব, আপোনালোকে ভোটটো দিয়ক, মই আপোনালোকক 10,000 টকাটো টুপুংকে ভৰাই দিম, কিন্তু আপোনালোকে 10,000 টকাটো খাই পেলালে নহ'ব। এনে মেথা জোকালে কি হ'ল কি হ'ল? সেইটো আমিহে জানো, কি জানো, তহঁতক চব কথা কৈ দিবি না, আমি হেৰি হ'লে হ'ব, তহঁতক পইচাকে দি দিয়ে হ'ব, চব আমি কি কাম চম চোৱাম কাৰবাৰ কৈ আছো আমি জানো, কি চাম যাব যিখিনি আমাৰ মামা আহিলে, তই মামাক ইমান অগুণকাৰী কথা নক'বি, কি কাম কৰা তই ৰাতিপুৱা তোমাক কৈছ, মামা ঠিক কাম কৰিছে, তই মামা ইমান অগুণকাৰী কথা নক'বি, ৰাতি মই ভাত খাই থাকোঁ তই শান্তি দিয়া নাই, মই মোৰ নাইকিয়া চলে ভাইকেইটা খাই গাত লাগিছে, গালি পাৰি আছে অ এজনী বুঢ়ী বোলে, গাত লাগিছে নেকি, গাত লাগিব ক'ত, গাত লাগিব অ শান্তি ভাইকেইটা খাব নাপালে, জহৰি মা বোৱা ঐ তহঁতৰ মহিলাখিনিক আকৰি পাই তহঁতক তাৰমানে এই 10,000 টকা ভৰাই দিম, 5,000 টকা ভৰাই দিম, ভোলাই ল'লে নেকি, সেইটো ভোলাছে নোভোলাছে আমি জানো, তহঁতৰ পুৰুষ একো তহঁতৰ দৰকাৰ নাই নহয়, ইমান তহঁতি বেয়া বেয়াকৈ মামাক কথা ক'বলৈ কি দৰকাৰ তহঁতৰ, হে কি দৰকাৰ, মামাই আমাক যিখিনি আমাক প্ৰতিশ্ৰুতি দিছে সেইমতে আমাক দিব নহয়, তই কেলৈ ইমানকৈ মমাক ইমান কৰি নিদিবি দেই, মই কৈছোঁ কেতিয়াকৈ দিব, এই তই কেতিয়াকৈ দিব পাৰি, তোৰ হাতত লৈ থকা পিছত কিমান লাখ লাখ লাখপতি বাইদেউ আছে, কিবা কৰিলেহেঁতেন গোটেই লগিলে, আৰু মামাই এতিয়া পইচাটো ভৰাই দিলে খুব ভাল কথা গম পাইছ, তেনেকুৱা কথা তই নকবি দেই বুঢ়া, মোৰ বৰ চুটি যায় আকৌ ৰাতিপুৱা ৰাতিপুৱাই ৰাতিপুৱা